আজি আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক লগতে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক মই আন্তৰিকতাৰে জ্ঞাপন কৰিছো যিহেতু তেখেতসকলৰ প্ৰচেষ্টাত আজি আমাৰ যিজন পিতৃপুৰুষ চাওলুং চুকাফাৰ নামত এজন এখন ইউনিভাৰ্চিটি যিহেতু আহ আজি বিলখন পাছ হ'ল আজি তাৰ কাৰণে আজি কোনো আমাৰ কোনো এজন বিধায়কে কোনো তাৰ প্ৰতিবাদ নকৰি আজি বিলখন সহজেৰে পাছ কৰা কাৰণে যিহেতু যিখন ইউনিভাৰ্চিটি আমাৰ সমগ্ৰ আহ জাতিটোৰ কাৰণে ঐতিহাসিক এটা নাম যিহেতু যিটো নামেৰে সমগ্ৰ জাতিটোক সমগ্ৰ অসমখনক যুগ যুগান্তলৈ যে চিনাকি দি থাকিব এইটো এটা প্ৰায় নিশ্চিত বা ধ্ৰু এইটো এটা ধ্ৰুৱ সত্য সকলোৱে জানে যিহেতু চাওলুং চুকাফাই ইয়াতে বৰ অসম প্ৰতিষ্ঠা কৰিছিল তাতে আৰম্ভ কৰিছিল বা এটা অসমীয়া জাতি গঢ়িছিল আৰু সেই জাতিটো কোনে গঢ়িছিল আৰু এই অসমখন কোনে গঢ় দিছিল কোনে প্ৰতিষ্ঠা কৰিছিল সেই কথাখিনি হাজাৰ বছৰ পাছতো এই শিক্ষাৰ্থীসকলে অন্ততঃ এইখিনি মনত পেলাব গতিকে আজি পুনৰবাৰ মই আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক মই ধন্যবাদ দিছো ইয়াৰ কাৰণে যিসকল লোকে অশেষ প্ৰচেষ্টা হাতত লৈছিল বা অশেষ প্ৰচেষ্টা বা অশেষ কষ্ট কৰিছিল আৰু বহু দিনৰ পৰা উদ্যোগ লৈ আছিল বহুতো দল সংগঠনকে ধৰি বিভিন্ন সংস্থাসমূহে আৰু সকলোৱে যি ধৰণে ভাবিছিল যি ধৰণে আশা কৰিছিল সেই আশা আমাৰ মাননীয় মুখ্যমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰীয়ে পূৰ কৰিলে গতিকে তেওঁলোকলৈ পুনৰবাৰ মই শুভেচ্ছা আৰু ধন্যবাদ দিছো